তো গাঁও বুলি কৈছে মানে তাই গুৱাহাটীৰ মূলত প্ৰেমত পৰিছে তাৰ পিছত বহুত খৰচা কৰিলে কিন্তু এতিয়া তাই ঘৰলৈ আহি মোক ফোনহে ৰিসিভ নকৰা হল ভালকে চকচোন মোৰ বাবে নহয় ৰে আপোনাৰ বাবে জি হৈছে সব আপোনাৰ কাৰণে হৈছে নমা মোৰ কাৰণে হৈছে মোৰ কাৰণে হৈছে তই বহুত পাহি গৈছ তোক আজি মৰিয়াই মৰিয়াই মাৰি পেলাম মই ওকে ওকে আই লাভ ইউ মোৱা এই হ'ব হ'ব মোক আই লাভ হৈ দি মোৱা কৰিব নালাগে মাষ্টাৰো জীয়া কওক দিবি কি দে আই লাভ হৈছে আই লাভ বুজা না জন্মনি অ হাসু না কি হৈছে কেনে চোৱাহি মা ন ন ন অ হ মা অ হাসু না অ হ মা উনা তা হুনকেলা হকচোন অ কুড়া চকচোন তো কি মা তই এ খান সাহাব খান্তিত পেছাব তো কইবল ইন্ডিয়া নেকি ঠিক আরে মহাজন বাবু আরে পেছাব করা মানু আমি দেখিছু লেকিন আপনার নিচিনা ইতনা লম্বা পেছাব করা মানু আমি আজি লৈকে দেখা নাই তো কাজি মই আপনি কুকুরা করি তো ও এই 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 নাম বলি কইছ না নাম নাম নানা বুবয় ও দুখ পাইছি কিনু কৰিছে কিয় ইয়াক মাৰধৰ কৰিছে শেষ কৰি দিলে ইমু ইয়াৰ কাৰণে মই ঝৰুৱা হলো মোৰ মান সন্মান লাজ সকলো গ'ল এতিয়া কাবুলি ধাৰ কেনেকৈ মাৰা মাৰক এই গাঁৱৰ মানুহে কি বুলি উলিয়াব এইবোৰ কথা একো ঠিক নাই মই মৰি যোৱা হলে ভাল আছিল আৰু বুজিছ একো মৰিব লগা হোৱা নাই মা কি যে নহয় ইমান অভাৰ নকৰিবিচোন এইবোৰ আপুনি কি বুটলিছে কথা নকবা কি বুটলি ফুৰিছে ধুই লৈ পেলাই ব্যৱহাৰ কৰিব পাৰিবা চলি যাব সেইকাৰণে মানুহে আপোনাক চিত্তা মহাজন বুলি কয় এই হাতৰ ৰেখাও চাব পাৰো এতে এটা মাল আছে সেইটোক লেপটপ বুলি কয় সেইটো টিপা মাৰি দিয়াৰ লগে লগে কাৰ ভাগ্যত কি আছে চব ওলাই যায় বুজি পাইছে না সেই পিছতে হৈছো মই ৰ'ব ৰ'ব আমি ইমান ভয় কৰিছো বুলি ল'ৰাজনক দেখুৱাব নোৱাৰি আমি পইচাখিনি ঘূৰাই দিম বুলি ক'লেই হ'ল তাক হেৰা ক'ৰ পৰা দিবি হে সি বোলে ভাতে দালিয়ে মাছে মাংস খাই উচুল কৰিহে এৰিব হেল্ল' গাইজ আপোনালোকে চালে আমাৰ চিৰিয়েলখনৰ সৰুকৈ এটা আপোনালোকক প্ৰমো দেখাই দিলোঁ গতিকে অকণমান চাগে আইডিয়া হৈছে কেনেকুৱা হ'ব আমাৰ এতিয়া টেলিকাষ্ট হৈ আছে আপোনালোকে চিৰিয়েলখন চাওক আমাক মৰম দিয়ক আশীৰ্বাদ কৰক তেতিয়াহ'লে আমি আৰু ভাল ভাল কাম কৰিবলৈ সকাহ পাম গতিকে আৰু ভাল ভাল ভিডিঅ' মই আপোনালোকক ব্লগটোৰ জৰিয়তে দেখাই যাম ভিডিঅ'টো প্লিজ শেষলৈকে চাব ধন্যবাদ কাম কৰক আহক শুনিব নাহা এয়া হৈছে আপোনালোকৰ সকলোৰে মৰমৰ ডাংকাটি ডাংকাটি আকৌ এইবাৰ বেলেগ ৰূপত আহিছে গতিকে কি কৰিছে কেনেকৈ কৰিছে চাই যাওকচোন হেল্ল' বন্ধুসকল এইটো হৈছে আমাৰ চিৰিয়েলখনৰ টাইটেল ছং গতিকে খুব ধুনীয়াকৈ ৰেকৰ্ড হৈ আছে আৰু ছংটো অকণমান আপোনালোকক শুনাই দিলোঁ কেনেকুৱা ফালে কমেণ্ট কৰি জনাব আৰু বাকী আগৰ ফালে চাই থাকক পাগলি দৌৰা দেখিলে প্ৰেমত তৰে আগুৰি সিহঁতে
আলোচনা কৰিম। এই নহয় পিছে খাদ্য নাখালে বাদ্য নাবাজে, মানে লোদ আনলোদ হল না? একদম পরিষ্কার। জীৱনত এনেদৰে প্ৰথমবাৰ ফাৰ্ষ্ট টাইম মোৰ বাইকৰ পিছফালে ছোৱালী বহুৱাই লৈ মই ধাবালে আহিছো, নহলেতো মোৰ বাইকৰ পিছফালৰ চিটটো এনেই পৰি থাকে। তেতিয়াহ'লে মোক উঠালে কিয়? সকলো কাম চালি জাৰি চাইহে কৰোঁ। ময়ো আকৌ তেনেকুৱা ছোৱালীয়ে চইচ কৰোঁ। আই লাইক ইট। কক ৰোল একচন। হেল্ল' গাইজ, মই এটা তো গাইজ, আজিৰ ভিডিঅ'টো আমাৰ ইমানেই আছিলে, গতিকে কেনেকুৱা পালে আমাক কমেণ্ট কৰি জনাব। আৰু নতুন যদি আজি কোনোবাই চাই আছে আমাৰ চেনেলটো, প্লিজ ছাবস্ক্রাইব কৰি ল'ব। আগন্তুক ধুনীয়া ধুনীয়া ভিডিঅ' আপোনালোকলৈ আমি আগবঢ়াই থাকিম। গতিকে চিৰিয়েলখন কেনেকুৱা পাই কেনেকুৱা হৈছে আপোনালোকে কমেণ্ট কৰি জনাব, কাৰণ এতিয়াতো টেলিকাষ্ট আৰম্ভ হৈয়ে গৈছে। NKTV স্পন্দনত আপোনাৰ 7:30 পৰা আমাৰ টেলিকাষ্ট হৈ আছে, গতিকে সকলোৱে চাব বুলি আমি খুবেই আশাবাদী। গতিকে আজিলৈ বাই বাই, লাভ ইউ অল। ইয়াকে কি মাছি।